মই এই মুহূৰ্তত গড়গাঁৱৰ ঐতিহাসিক কাৰেংঘৰত উপস্থিত আছোঁ। আজি কাৰেংঘৰৰ অৱস্থা উৱলি যোৱা অৱস্থা হৈছে, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে গোটেই কাৰেংঘৰটো জহি খহি গৈছে। ইয়াৰ ৱালবিলাক সম্পূৰ্ণৰূপে জহি খহি গৈছে, তাত বৰষুণৰ পানী পৰিছে, ৱালৰ ভিতৰত বৰষুণৰ পানী কমাই গৈছে, সম্পূৰ্ণ কাৰেংঘৰটো জেলুকীয়া হৈ গৈছে, ডেম্প হৈ গৈছে আৰু কাৰেংঘৰটোৰ অস্তিত্বলৈ ভাবুকি আহিছে। কিন্তু এই মুহূৰ্তত আমি ভাৰতৰ আৰ্কিঅলজি ডিপাৰ্টমেণ্টক এই কাৰেংঘৰটোৰ সংৰক্ষণৰ কাৰণে সঠিক ব্যৱস্থা গ্ৰহণ কৰা দেখা নাই আৰু অসম চৰকাৰকো এই মুহূৰ্তত এই কাৰেংঘৰটোৰ সঠিক সংৰক্ষণৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা নাই। যদিও মই এই সমষ্টিৰ এমএলএ নহয়, এজন অসমৰ দায়বদ্ধ নাগৰিক হিচাপে, অসমীয়া হিচাপে আৰু শিৱসাগৰ জিলাৰ ভিতৰৰে এজন এটা সমষ্টিৰ এজন বিধায়ক হিচাপে এই মুহূৰ্তত মই অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ ওচৰত আমাৰ আহোমসকলৰ ঐতিহাসিক এই সম্পদ কাৰেংঘৰৰ সংৰক্ষণৰ কাৰণে দাবী উত্থাপন কৰিলোঁ।